যিমানে নপঢ়া কিয় পৰীক্ষা নিলিখিলে একোৱে মেটাৰ নকৰে গতিকে এইখিনি কথা ফলো কৰি তোমালোকৰ ৰিজাল্টটো নিশ্চয়কৈ ভাল হ'ব বুলি মই আশা ৰাখিছোঁ কি কৰিলে আমাৰ প্ৰিপাৰেচনটো আৰু অলপ ভাল হ'ব এটা মোমেন্ট এটা সেকেন্ড এটা মিনিট আমি আৰু ভালকৈ কেনেকৈ ইউটিলাইজ কৰিম আৰু পৰীক্ষাত আমি আমাৰ বেছ দি পেলাই এটা ভাল মাৰ্ক আনিম সেই বিষয়ে আজি আমাৰ ক্লাছটো ডিছকাছ কৰিম Hello dear students, welcome to PW. মই নিতাশ্ৰী মেমে তোমালোক সকলোকে PW লৈ স্বাগতম জনাইছো আশা কৰো সকলো বহুত ভালে আছা আৰু প্ৰিপাৰেচন কৰি আছা পৰীক্ষা আহি একেবাৰে আমাৰ ওচৰ পাইছে এতিয়া হাতত মাত্ৰ 10-12 দিন আছে হয়নে একদম গণিব পৰা দিন আৰু গতিকে এই দিনকেইটা আমি কেনেকৈ ইউটিলাইজ কৰিম কি কৰিলে আমাৰ প্ৰিপাৰেচনটো আৰু অলপ ভাল হ'ব আৰু আমি এক্সামত আৰু অলপ বেছিকৈ মাৰ্কছ আনিব পাৰিম সেই কথাখিনি আজি এই ভিডিঅ'টো ডিছকাছ কৰিম ঠিক আছে গতিকে ভিডিঅ'টো শেষলৈকে চাবা মই আশা ৰাখিছোঁ এই কথাখিনি তোমালোকৰ প্লাছৰ দিনকেইটা আৰু অলপ ভাল কৰিব এই মোমেণ্টত বহুতে হয়তো পেনিক কৰি আছা ভয় খাই আছা কেনেকৈ সেই ভয়খিনি নাইকিয়া কৰিব পাৰি আৰু এটা মোমেণ্ট এটা সেকেন্ড এটা মিনিট আমি আৰু ভালকৈ কেনেকৈ ইউটিলাইজ কৰিম আৰু পৰীক্ষাত আমি আমাৰ বেছ দি পেলাই এটা ভাল মাৰ্ক আনিম সেই বিষয়ে আজি আমাৰ ক্লাছটো ডিছকাছ কৰিম ঠিক আছে গতিকে ভিডিঅ'টো ভালকৈ শেষলৈকে চাই থাকিবা আৰু কমেণ্ট কৰি জনাবা কোনে ক'ৰ পৰা চাই আছা ঠিক আছে So first আমাৰ কামটো কি হ'ব এতিয়া এখন ফুল ফ্লেজেড প্ল্যানিং বনোৱা আমাৰ প্ৰপাৰ এটা প্ল্যানিং লাগিব এই 10টা দিনত আমি কি কৰিম কোনটো সাবজেক্ট কিমান সময় দিম কোনটো আমাৰ এতিয়া বেছি ভালকৈ প্ৰিপেয়াৰ হৈ গল অলৰেডি কোনটো আমাৰ এতিয়া বাকি আছে কাৰ কোনটো সাবজেক্টৰ কাৰণে আৰু অলপ পঢ়িব লাগিব কোনটো সাবজেক্টৰ আমি কোৱেশ্চনছ প্ৰেক্টিস কৰিম কোনটো সাবজেক্টৰ PYQ সাম এই গুটেইখিনি বস্তু আমি প্ল্যানিংত সোমাই ল'ব লাগিব যাতে আমি উঠি পেলে বা পঢ়িব টেবুলত বহি পেলে ভাবি থাকিব নালাগে এতিয়া কোনটো সাবজেক্ট পঢ়ো এতিয়া কি কৰো সেই কনফিউজনটো যাতে নাথাকে তাৰ কাৰণে আমাক কি লাগিব প্ল্যানিং লাগিব প্ৰপাৰ প্ল্যানিং লাগিব কোনটো সময়ত আমি খাবলৈ যাম কোনটো সময়ত আমি টেবুলৰ পৰা উঠি যাম কোনটো সময়ত আমি শুম কোনটো সময়ত উঠিম এই গুটেইখিনি আমি কি কৰিব লাগিব প্ল্যানিং কৰিব লাগিব ঠিক আছে আৰু প্ল্যানিংৰ লগে লগে আমাৰ কি আহি যাব টাইম টেবুল এখন প্ৰপাৰ টাইম টেবুল আমি বনাই টেবুলৰ আগত লগাব লাগিব আপোনালোকৰ টেবুলৰ আগত এখন লগাই লবা তাতে দেখাৰ লগে লগে টাইমটো দেখা পোৱা আৰু পুৰা গম পোৱা যে এই সময়ত আমাৰ মোৰ এই কৰিব লগা আছে বা উইক হিচাপতো লগাই ল'ব পাৰা মানডে টিউজডে হিচাপতো লগাই ল'ব পাৰা সেইটো হ'ব তোমালোকৰ প্ৰথম কাম প্ল্যানিং কৰিবা লগে লগে টাইম টেবুল বনাবা আৰু টাইম টেবুলৰ হিচাপত আমি এই 10টা দিনত প্ৰতিটো কাম কৰিম অকল পঢ়া নহয় পঢ়াৰ লগতে আমাৰ যিখিনি আৰু এসেনশিয়াল কাম থাকে গুটেইখিনি পঢ়াৰ বাহিৰে আমাৰ যিখিনি নকৰিলে নহয় আমাৰ দৈনন্দিন সেইখিনিহে আমি কৰিম তাৰ বাহিৰে আমি আমাৰ একেদিন আৰু বাকি কতো যোৱা ঘুৰা ফুৰা কতো নাযাও কেৱল খাম শুম আৰু আমি পঢ়িম ঠিক আছে নেক্সট আহিব আমাৰ ইম্পৰ্টেন্ট কাম একিনে আমি PYQ খিনি চাম অলপ যিমান আমি চাব পাৰো লাষ্ট ইয়াৰ্ছৰ যিখিনি কোৱেশ্চনছ আছে আমাৰ প্ৰতিটো সাবজেক্টৰে কোনখিনি কোৱেশ্চনছ বেছিকৈ আহি আছে বা কেনে ধৰণৰ কোৱেশ্চন আহিছে আমি এটা প্যাটাৰ্ন পাই যাম ঠিক আছে এটো এনালাইজ কৰি মানে PYQ এনালাইসিসৰ পৰা আমাৰ কি হেল্প হয় এটা প্যাটাৰ্ন আমি গম পাই যাও প্যাটাৰ্ন অফ দি কোৱেশ্চন পেপাৰ সেই পেপাৰ প্যাটাৰ্নটো গম পাই গলে আমি মানে এটা প্ৰেডিক্ট কৰিব পাৰো যে এনেকুৱা কোৱেশ্চন আহাৰ মানে সম্ভাৱনাটো বেছিকৈ আছে লগে লগে আমি কি কৰিব পাৰো তেনে ধৰণৰ আকৌ নতুন প্ৰবেবল কোৱেশ্চনছ আমি প্ৰেক্টিস কৰিব পাৰো ঠিক আছে সেই কাৰণে লগে লগে কি কৰিম আমি প্ৰেক্টিস প্ৰবেবল কোৱেশ্চনছ যিমান প্ৰবেবল কোৱেশ্চনছ হ'ব পাৰে কিমান প্ৰেক্টিস কৰিম হয়নে সাপোজ আমাৰ 5 মাৰ্কছৰ 3টা বা 4টা কোৱেশ্চন হয় আমি যদি 200টা 5 মাৰ্কছৰ কোৱেশ্চন প্ৰেক্টিস কৰি যাও obviously আমাৰ 5টা কোৱেশ্চন কমেন্ট পৰিব কিমান প্ৰেক্টিস কৰিছো যে আমি ভালকৈ গম পাম পঢ়ি আছো লিখিব সময়ত একো মনতেই পৰা নাই আলটিমেটলি আমি এক্সামত কি লিখি আহিম হেতুহে মেটাৰ কৰিব হয় না গতিকে যিমান লিখিবা যিমান প্ৰেক্টিস কৰিবা হেতুহে তোমাৰ এক্সামত গৈ পেলে মাৰ্কস আনিব তোমাক হেল্প কৰিব হয় না গতিকে আমি ফাৰ্স্ট PYQ এনালাইসিস কৰিম প্যাটাৰ্নটো বুজি লগালক প্ৰেক্টিস কৰিম প্ৰবেবল কোৱেশ্চনছ সম্ভাৱ্য যেখিনি প্ৰশ্ন হ'ব পাৰে সেইখিনি আমি প্ৰেক্টিস কৰিম ঠিক আছে নেক্সট হ'ব আমি মাল্টিপল ৰিভিজনছ কৰিম যিখিনি কোৱেশ্চন আমি কৰিব পাৰিলো দ্যাটস well and good যদি আমি কোনবা কেটা কোৱেশ্চন কৰিব পাৰা নাই হেকিটা আমি এনালাইসিস কৰিম তোমালোক সকলোকৰ কাৰণে এই কথা কৈছো যে এই নোৱাৰা প্ৰশ্নখিনি বেছি ভালকৈ চাব লাগিব যে এইখিনি মই কিয় নোৱাৰিলো এইখিনি মোৰ প্ৰিপাৰেচনৰ ভিতৰত নাই নেকি যদি মই কৰা নাই কিয় কৰা নাই ভালকৈ আকৌ হেকিটো ৰিভিজন কৰিম আকৌ হেখিনি কৰিব ট্ৰাই কৰিম দেন সেই পঢ়াখিনিকে যিখিনি পঢ়িলো যিখিনি নোটস বনালো যিখিনি প্ৰেক্টিস কৰিলো কোৱেশ্চনছ বাৰে মাল্টিপল ৰিভিজন কৰিম এইটো তোমালোকৰ মেইন কি ৰিভিজন উইদাউট ৰিভিজন তোমালোকে কেতিয়াও ভাল মাৰ্কস আনিব নোৱাৰা এবাৰ দুবাৰ পঢ়ি পেলে এক্সামলৈ মনত থাকি যাব পৰীক্ষাৰ আগত মই এবাৰ পঢ়ি দিম কিতাপখন হৈ যাব দ্যাটস
ইম্পসিবল গটিকে আমি মাল্টিপল টাইম ৰিভিজন কৰিম এতিয়া আমি যিমান এই সময় পাম এইকেইদিন কেৱল ৰিভিজন কৰিম আমি পঢ়ি থাকাখিনিকে আৰু ৰিভিজন কৰিম আৰু আমাৰ মাইণ্ডত পুৰা ক্লিয়াৰ মানে সেইখিনি জাষ্ট ক্লেৰিটি থাকিব যে এই কুৱেশ্যনটোৰ এনসাৰ এইটোৱে হয় পৰীক্ষাত আমি দেখি পেলাই ভাবি থাকিব ও এইটো ক'ৰবাত দেখা লাগিছে এই কুৱেশ্যনটো হয় নেকি এইটোৱে এনসাৰ হয় যেন লাগিছে সেইটো যাতে নহয় তাৰ কাৰণে আমাক কি লাগিব ৰিভিজনছ বহুত ইম্পৰ্টেণ্ট তোমালোকে গম পাবা পৰীক্ষাৰ সময়ত So next আমাক এটা কি লাগিব এই 10 দিনত আমাক লাগিব ডিসিপ্লিন ডিটারমিনেশন আৰু ফোকাস আমি অকল নিজৰ গোলটো ফোকাস কৰিব লাগিব যে আমাক এতিয়া অকল এক্সামটো আছে অৰ্জুনৰ নিচিনা আমাৰ মাছৰ চকুটো আৰু আমাৰ পঢ়াশুনাখিনি যে আমাৰ কাৰ্ডাল গতিকে আমি কাৰ্ডাল গৈ পেলাই চকুত মাৰিবলে কিমান ভালকে পঢ়িম এই 10 দিন কি কৰিব লাগি আছে কোনো মানে আমি খুকুজা নৰহাকৈ পুৰা ক্লেৰিটি লৈ পেলাই আমি এই 10 দিন আমি ইউটিলাইজ কৰিম see only your goal মাছৰ চকুটো যেনেকে অকল অৰ্জুনে অকল মাছৰ চকুটোহে দেখিছিল বাকি সব ইগনোৰ কৰিছিল এভয়েড কৰিছিল তোমালোকে তেনেকে অকল নিজৰ গোলটো দেখিব লাগিব এই 10টা দিনৰ কাৰণে আৰু ইটস জাস্ট ইউ এণ্ড your বুকস তোমাৰ কিতাপখন আৰু তুমি বাহিৰৰ জগতত কি আছে কি হৈ আছে এই কিটা তুমি একো গম পাব নালাগিব তোমাক যদি সুধাও ক'ত কি হৈ আছে ইউ ডোন্ট নো এনিথিং অকল মোৰ পৰীক্ষা এটা আছে মোৰ পৰীক্ষাৰ এটা সাবজেক্ট আহিব এটা সাবজেক্টৰ মোৰ ইমানখিনি পঢ়া হৈছে আৰু ইমানখিনি পঢ়িব আছে ইমানখিনি মই ৰিভিজন কৰিব লাগিব এইখিনি কথাই তুমি অকল জানিব লাগিব তাৰ বাহিৰে তোমাক এতিয়া জুনে যি হুদক তুমি নাজানা ঠিক আছে মিনিমাইজ your distraction তুমি যদি দেখিছা বা জানিছা যে এইটো কাৰণে তোমাৰ ডিস্ট্ৰাকশন হৈ আছে তুমি সেইটো একেবাৰে কমাই দিয়া নিজৰ ৰুমত নিজৰ কিতাপখনৰ লগত খুমাই পৰা আৰু কেনেকে নিজৰ ডিস্ট্ৰাকশনটো কমাব লাগে এটো গম পাবা সাপোজ কোনবাই কাখৰ ৰুমত টিভি চাই আছে দৰজাখন মাৰি লোৱা তেনে ধৰণৰ মোবাইলটো ওচৰটো যাব গলে তোমাৰ চাবলে মংগতে না যাবা এই জিমান স্ক্ৰলিং এইবিলাক বস্তু এতিয়া কৰিলে মানে তোমাৰ নিজৰ হাতৰ কুঠাৰ ভৰিত মৰা বুলি কয় যে লাষ্ট মোমেন্টত একটা দিন তুমি ৱেষ্ট কৰা এইখিনিহে আসল সময় জিমান বছৰটো পঢ়িলা কিমান ভালকে এটা ৰিভাইজ কৰি যাবা এক্সামত তেতিয়াহে তোমাৰ এক্সামত আসল কথা গম পাবা যে মই কিমান পঢ়িলো কেন ৰিভাইজে নকৰিলো লাষ্ট দিন কেইটা গতিকে এতিয়া মই এক্সামত মোৰ ভালকে মনতে পৰা নাই জাস্ট ধুলিকে অলপ মনত পৰিছে তেনেকে হলে নহব পুৰা ক্লেৰিটি থাকিব লাগিব আৰু লাষ্ট বেসিক যদি ইম্পৰ্টেন্ট কথা ডোন্ট প্যানিক এতিয়া প্যানিক কৰি একো লাভ নাই এই টাইমটোত অকল ফোকাস থাকিব লাগিব আৰু নিজৰ ওপৰত কি কৰিব লাগিব বিশ্বাস কৰিব লাগিব সবতছে ডাঙৰ বস্তুটো হৈছে আত্মবিশ্বাস ঠিক আছে সো এইটো তোমাক পৰীক্ষাত বহুত সহায় কৰিব নিজক কেতিয়াও ডাউট নকৰিবা ঠিক আছে নিজক কেতিয়াও ডাউট নকৰিবা believe that you can and so you will তোমালোকে যেটা ডাউট কৰিবা ন সেই ডাউটটো তোমাৰ প্ৰিপাৰেচনটো উইক কৰিব নিজৰ ওপৰত কেতিয়াও ডাউট নকৰিবা কেৱল ভালকে পঢ়িবা আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিবা যে মই কৰিব পাৰিম মই কৰিম আৰু যেতিয়া ভাবিবা তেতিয়া হেতুৱে নিজৰ মাইণ্ডত থাকিব আৰু পজিটিভ মাইন্ডসেট সদায় পজিটিভ ৰিজাল্ট দিয়ে ঠিক আছে গতে এইখিনি কথা ফলো কৰিলে তোমালোকৰ ৰিজাল্টটো নিশ্চয়কৈ ভাল হ'ব বুলি মই আশা ৰাখিছো সকলোৱে ভালকে পঢ়ি আছা আৰু সকলোৰে ৰিজাল্ট ভাল হ'ব গতে এইখিনি সময়ত প্যানিক নকৰিবা কেৱল পঢ়া ৰিভিজন কৰা নিজৰ স্বাস্থ্যৰ যত্ন লবা স্বাস্থ্যটো ভালে থাকিলেহে পৰীক্ষাত গৈ হেলদিকে লিখি আহিব পাৰিবা হয় নাই যদি পৰীক্ষা সময়ত গাছা বেয়া হয় এতিয়া একদিন টাইম টেবল বহুত ইম্পৰ্টেন্ট কিমান খাইছা কিমান টাইম হুইছা তোমালোকৰ যিখিনি ৰিকোয়াৰ্ড স্লিপ থাকে স্লিপটো বহুত মেইনটেইন কৰাটো বহুত জৰুৰী গতিকে গোটেইখিনি কথা গুৰুত্ব দিবা স্বাস্থ্য ভালে থাকিলেহে পৰীক্ষাত গৈ লিখি আহিব পাৰিবা হয় না যিমানেই নপঢ়া কিয় পৰীক্ষাত নিলিখিলে একোৱে মেটাৰ নকৰে গতিকে পঢ়া ৰিভিজন কৰা নিজৰ যত্ন লোৱা স্বাস্থ্যৰ যত্ন লোৱা আৰু সব ডিস্ট্ৰাকশন বাদ দিয়া প্যানিক নকৰিবা আৰু নিজৰ ওপৰত বিশ্বাস ৰাখা লাষ্ট কথাটো হৈছে নিজৰ ওপৰত বিশ্বাস ৰাখা আত্মবিশ্বাস থাকিলে তোমালোকৰ পৰীক্ষা ভাল হ'বই হেকান লাষ্টত সকলোলৈ মোৰ ফালৰ পৰা বহুত পৰীক্ষাৰ শুভেচ্ছা আৰু সকলোৰে পৰীক্ষা বহুত ভাল হওক সকলোৱে মনে বিচৰা ধৰণৰ ৰিজাল্ট হওক আজিলৈ ইমানতে ভিডিওটো সামৰিছো এই কথাখিনি তোমালোকৰ পৰীক্ষাৰ প্ৰিপাৰেচনত এই লাষ্টৰ দিনকিটাত নিশ্চয় তোমালোকক সহায় কৰিব বুলি মই আশা ৰাখিছো থ্যাংক ইউ সো মাচ এণ্ড অল দ্য ভেৰি বেষ্ট থ্যাংক ইউ